আজি মই গৈ আছো কাৰ্বি আংলং। নমস্কাৰ সকলোকে, মই অজয়। কি খবৰ আপোনালোকৰ? আশা কৰিছো সকলো ভালে আছে। মই ট্ৰিপ পাইছো আজি কাৰ্বি আংলঙৰ। মালটো ধুনীয়াকে হিচাপ কৰি গাড়ীখন ওলাই লওঁ, লগতে আপোনালোকে যাব লাগিব দেই মোৰ লগত কাৰ্বি আংলং। তো আপোনালোকে যদি মোৰ এনেকৈ ব্লগবোৰ চাই থাকিব বিচাৰে তেতিয়াহ'লে ইউটিউবত চাইছে যদি ছাবস্ক্ৰাইব কৰি ল'ব, আৰু যদিহে ফেচবুকত চাই আছে তেতিয়াহ'লে ফ'ল' কৰি ল'ব মোৰ এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে। এনেইতো নকওঁগে মই এইগিলা কৰিবৰ কাৰণে, তথাপিও আজি আৰু নিজৰ ভাইটি বুলি ভাবি কিনে আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু নে কি কোৱা? তৰিকা ভিক মাংনে কা তেৰিকাটো নিহিয়ে, মানে মোৰ এটা বিশ্বাস আছে যে আপোনালোকে কৰি দিব বুলি। তো ধন্যবাদ। ৰুমৰ পৰা গেছ লৈ ললো। আজি হ'ল 6 তাৰিখ, কালিহে খালি হ'ব যদিকে আজি ৰবিবাৰ। তো ওলাই থাকো আমি এতিয়া ধুনীয়াকে কাৰ্বি আংলংলৈকে লাহে লাহে যাই থাকো। বহুত দূৰ আছে যদিকে আধা ৰাস্তালৈকে যাম। আধা ৰাস্তাত যাই কিনে অলপ তাতে ভাত পানী বনাই খাম, আৰু যদি টাইম মিলে বনাই খাম, নাপালে হোটেলতে খাই ল'ম। টাইম মিলে মানে বেছিভাগ টাইমে পোৱা নাযায়। এনেকা লং দিলে মানে বহুত গাড়ী চলাব লাগেতো, সেইকাৰণে মানে যাই থকা হয়, ভাত বনোৱা টাইমে নহয়। আৰু ইফালে আপোনালোকে ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰে, মই ৰিপ্লাই দিবা মানে টাইমে নাপাওঁ। টাইম নাপাওঁ মানে মই যেতিয়া গাড়ীখন ৰখো তেতিয়া আপোনালোকৰ কমেণ্টবোৰ ৰিপ্লাই দিওঁ মই। আৰু সকলোকো ৰিপ্লাই দিবা নোৱাৰিলে মই সকলোৰে কমেণ্ট পঢ়ি কেনে থৈ দিওঁ। তো বহুতেই বেছি ভাল লাগে, ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰে আপোনালোকে। কিছুমানে ভাইটি বুলি ভাবি কিনে কমেণ্ট দিয়ে, কিছুমানে দাদা বুলি ভাবি কিনে, কিছুমানে আৰু বন্ধু বুলি ভাবি কিনে দিয়ে। মানে নকবি আৰু কি ভাষাৰে বুজা আপোনালোকে, ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰে। ধন্যবাদ দেই সকলোকে। তো এতিয়া গৈ আছো আমি লাহে লাহে। এতিয়া আবেলি বাজিছে 3টা। আহি পালো আমি গণেশ মন্দিৰ। মই যেতিয়া আহো ইফালে এটা সেৱা কৰি যাওঁ মই গণেশ বাবাক। জয় গণপতি বাবা। আহি পালো আমি 9 মাইল। এতিয়া তেল ঢালি মুলি ৰখলো, এতিয়া তেলে ওলাই অহা নাই। চিষ্টেমৰ বোলে আপডেট হৈ আছে। আৰু মই মাজে মাজে ভাবং গাড়ী চাড়ী চলাও বাদ দি কিনে এনেকাই কিবা এটা কাম কৰি কিনে খাং নেকি। কিমান আৰু ৰিক্সত গাড়ী চলাই থাকবি। আমাৰ এই দাদাজনৰে ভাল, দিনটো ঝাৰু মাৰলা, ৰাতি যাই বিন্দাছ লাম্বা হৈ বাগৰি থাকলা। আমি এতিয়া গোটেই ৰাতিটো গাড়ী চলাব লাগিব এতিয়া। আৰু ইফালে ষ্টাৰিং অইলটো অলপ লিক কৰি আছে, তো এইটো ঠিক কৰি ল'ব লাগিব, নহ'লে আৰু এইটোৱে মেইন না ষ্টাৰিংটো আহে না। তেল চেল ঢালি ওলাই আহিলো আমি, আৰু গধূলি হৈ আহি আছে লাহে লাহে। আহি পালো আমি এতিয়া 9 মাইল। তো আহি পাওঁতে মানে অলপমান লাহে লাহে গধূলি হৈ আছে, যিহেতুকে ভাত খাব লাগিব। তো এতিয়া অলপ মানে এই আমাৰ মামীহঁতে এটা লোকেল মানে বজাৰ আছে, তাতে বজাৰৰ পৰা অলপমান চব্জি তব্জি কিবা লৈ লওঁ। আৰু কি পাওঁ কি আছে চাই লওঁ। ৰোহিত ভাই, ৰোহিত দাস, কি আছে চাই লওঁ, ওলা বস্তুটো ওলা, কি আছে চাই লওঁ, কি আছে কি নাই চাব লাগিব। তেল নিমখ হালধি এইগিলা কি তই মোৰ মাইকী নিচিনা হৈ আছে না নাই তই? হা, নহ'লেতো নহয় না, বস্তুগিলা চাব লাগে কি আছে কি নাই ঘৰত। এতিয়া আমাৰ হ'ল ঘৰ। এক্সাম্পল তুমি এতিয়া মাইকী বুলি ক'ব লাগিব এতিয়া ভাত বনাই খোৱা যিটোকে। উল্টা হ'ব, মাইকীটো নহয়। এনেকে মাজে মাজে ধেমালি কৰি থাকো মই তাৰ লগত, আপোনালোকে বেয়াটো নাভাবিব। এই চোৱাবিনটো 1 বছৰমান হ'ল খাৱাই নাই। ঐ কিবা তেল পকাই খাই খাই কিনে খতম কৰি দিলা হৈছে ন। এনেকে হৈছিল মানে, চোৱাবিনটো খাম বুলি আনিছিলো কিন্তু পইতা চৰাই খাই খাই শেষে কৰি দিলা মানে গোটেই। তো এতিয়া বাদ দিয়ক, বেলেগ কি আছে চা, তেল নিমখ হালধি জলকীয়া কি আছে চাই ল ফটাফট। তো কিছু বাজাৰ আছে, ইমানখিনি নকৰিলেও হ'ব। এতিয়া মানে অলপমান কেঁচা চব্জি লৈ আহোঁ, আৰু মাংস খাই বোলে ৰৈতে। মাংস খাবি নাই আজি? হা, ফেচবুকৰ পইচা পাইছোঁ, তোক একো খোৱাই নাই আজি, মাংসই খুৱাই দেখা নেকি? আৰু দুৰ্গা পূজাতো লাগিবই আৰু কাপোৰ, কি কোৱা? একদম নহয়। তো এই আৰু অলপ বজাৰ কৰিলে অলপমান যি পাওঁ না। বাজাৰত আহি দেখিলো এইফালে ধুনীয়া ধুনীয়া লোকেল মুৰ্গী ওলাই আছে, তো ভাবিলো এটা লৈ লওঁ এইটোকে, আৰু বাকী বাজাৰ খিনিও কৰি ললো মই চব খিনিতে। মানে ৰোহিতে একো খোৱা হোৱা নাই, সেইকাৰণে আজি লোকেলো খুৱাই দিম তাক। আহি পালো আমি সোণাপুৰ টোল গেট। এতিয়া আৰু বহুত দূৰ আছে ৰে বাবা শিলচাঙলৈকে। আহি পালো আমি শিলচাং পাৰ্কিং। তো এতিয়া ভাত পানী বনাই খাই এতিয়া শুই থাকিম বুলি ভাবিছো আমি, মানে ৰাতিপুৱা যাম আৰু। এতিয়া বঢ়িয়াকে এটা যোগাৰ গিলাক কৰি ল। কি ৰোহিত কি আনলো আমি? নিৰামিষ মানে এইটো আলু আছে আৰু মছলা মছলি আছে। এইফালে আৰু কি বিপিডি চাউল নেকি, 60 টকাৰ কিলো চাউল। এই 60 টকাৰ চাউল খুৱাম তোক আজি মই, ফেচবুকৰ পইচা পোৱা দি। এইফালে চাহ পাৰে আমাৰ 10 লোক পাই গেলো খাওঁতে শিলচা পাৰ্কিঙত। এয়া আমাৰ দাদাহঁতে চাই পেলাই ভিডিঅ'। তো
এতিয়া এতিয়া মানে ভাত বনাইছে না তো এতিয়া ময়ো ভাত বনাওঁ আমিও মানে এতিয়া বনাই কিনে ৰাতিপুৱা আৰামত ওলাই যাম আৰু আমি এতিয়া ৰাতি থাকিম এতিয়াতো প্ৰব্লেম নাই টেনশ্যন নাই এতিয়া জেগাটো বঢ়িয়াকে এতিয়া আমি যোগাৰটো কৰি লওঁ আজিকালি য'তে দেখো তাতে ফলোৱাৰ পাই যাওঁ মানে কি যে কওঁ মানে আজিকালি মানে বহুত চিনাকি বাঢ়ি গৈছে মোৰ চব আপোনালোকৰ মৰম আৰু ছাপৰ্টৰ কাৰণে হৈছে দেই ধন্যবাদ তো আপোনালোকক আমি এতিয়া ৰখা ঠাইখিনি অকণমান দেখাব খুজিছোঁ মানে এইটো শিলচাং পাৰ্কিং বুলি কয় তো আমি ইফালে যাব লগা হ'লে মানে বেছি টোপনি লাগিলে বা ৰাতি হ'লে এতিয়া আমি বঢ়িয়াকৈ জিৰণি লৈ কিনে ৰাতিপুৱা ওলাই যাওঁ ধুনীয়াকৈ ইয়াৰ পৰাই তো এতিয়া আমি ভাতটো বঢ়িয়াকৈ বনাই লওঁ এতিয়া আলু চেলাই আছোঁ আদা নহৰু পৰা ৰেডি কৰি আছোঁ মানে একেবাৰে পুৰা ৰেডি কৰি লওঁ তাৰপিছত একবাৰে বনাম আৰু এইফালে মুৰ্গীটো বাছি দিয়া নাই যিহেতুকে আমি নিজে বাছি কিনে খাব লাগিব কাৰণ এইফালে লোকেল মুৰ্গী লৈ আহিছোঁ ঘৰৰ পৰা একো তাৰ কাটি কুটা যোগাৰ নাছিলে তো আমাৰ যোগাৰ আছে বাৰু একো নাই কাটি কুটি আমি বঢ়িয়াকৈ ৰেডি কৰি ল'ম হৈ গ'ল চব বস্তু ৰেডি আলু পিঁয়াজ এইফালে বিলাহী এইফালে মছলা আৰু ইফালে হৈছে মাংস তো এতিয়া বনাবহে কথা লোকেল মুৰ্গীটো কিন্তু পুৰা তেল আছে দেই পুৰা টেষ্টি লাগিব খাই কেনে তো এতিয়া বঢ়িয়াকৈ বনাম আৰু আপোনালোকে নাভাবিব দেই এনে সদায় মাছ মাংস খাই থাকে সদায় মাছ মাংস খাই থাকে বুলি কিন্তু সদায় মাছ মাংস খোৱা নহয় একচুৱেলি মানে আমি যেতিয়া ভিডিঅ' বনাওঁ তেতিয়া অলপ মাংস চাংস থাকিলেহে ভিডিঅ' বনোৱা যায় তথাপিও মানে আমাৰ অলপ চলপ বেছিভাগে খোৱা যায় আৰু কি কৰিম আৰু খাবাতো লাগিবই কষ্ট কৰিছো যিহেতুকে তো এনেকৈ কথা পাতোতে ভাত আঞ্জা হৈ গ'ল এতিয়া আমি ভাতটো খাওঁ আৰু ৰাতি বহুত হ'ল আমি ভাত বনাই কিবা কৰি ৰেডি কৰালৈকে মোটামুটি 11টামান বাজি গৈছে ভাত পানী খালো বঢ়িয়াকৈ এতিয়া শুম আৰু ৰাতিপুৱা যাম যিহেতুকে এতিয়া ৰাতি হ'ল এতিয়া নাযাওঁ তো ভাত পানীটো মজাকৈ খাই ল'লে পেট ভৰা এইফালে তাৰ এয়া ৰোহিত ভাই বিচনা জাগাই লৈ ল'লা এই আগতে জাগা লৈ লৈছি The next day. গুড মৰ্ণিং সকলোকে এতিয়া ৰাতিপুৱা হৈ গ'ল ৰাতিপুৱাৰ বাজে 3:30 তো এতিয়া আমি লাহে লাহে ওলাই থাকোঁ কাৰণ এতিয়াও বহুত দূৰ আছে মোটামুটি 176 কিলোমিটাৰমান আছে তো এতিয়া লাহে লাহে গৈ থাকোঁ মুখ চুখ ধুই লওঁ তো ব্ৰাছ চ্ৰাছ কৰি টায়াৰ চায়াৰ চেক কৰি এতিয়া আমি ওলাই থাকোঁ ৰাতি বেছি ঘণ্টাও টোপনি মাৰা নহ'ল 4 ঘণ্টা মানে টোপনি মাৰিব পালোঁ এনেকৈ যদি অলপমান দূৰ জেগাত দিয়া হয় মানে বেছি টোপনি মাৰাই নহয় 2 ঘণ্টা বা 3 ঘণ্টা বা হাইষ্ট 4 ঘণ্টা টোপনি মাৰা হয় তো সেইকাৰণে কৈছোঁ মই ড্ৰাইভৰ লাইনটো ইমানো সহজ নহয় কিছুমানে যিমানখিনি সহজ বুলি ভাবে তো এতিয়া অলপ এডাল ধূপ জ্বলাই কিনে বঢ়িয়াকৈ ভগৱানৰ নাম লৈ কিনে আমি এতিয়া ওলাই থাকোঁ কাৰ্বি আংলঙলৈ তো এনেকৈ গৈ আছোঁ লাহে লাহে ৰাতিপুৱা হওঁ আহি আছে এতিয়া বঢ়িয়াকৈ গান শুনি গৈ আছোঁ আমি তো এনেকৈ যাই থাকোঁতে ৰাতিপুৱা হৈ গ'ল আহি পালোঁ আমি নগাঁও বাইপাছ তো আমি এইফালে ৰাইট চাইডে যাম যিটোকে লামডিং ফালে আৰু এইফালে ৰাতিপুৱা এনেকা ৰাস্তাটো পুৰা ফ্ৰী হৈ থাকে তো মাজে মাজে হিন্দী মেনক এনেকৈ মই গাড়ীটো শিকাই দিওঁ আজি অলপ কালি অলপ যদি নাজানে কেনেকৈ ড্ৰাইভাৰ হ'ব তো সেইকাৰণে মাজে মাজে অলপমান ফ্ৰী পালে অলপমান দিওঁ আৰু তো ফাইনেলি আমি ডিফু যোৱা ৰাস্তা দি সোমাই গ'লো ৱেলকাম টু কাৰ্বি আংলং তো এনেকৈ অলপ জংঘলে যাব লাগিব এইফালে আছে মাংকি তো মই সিদিনা শ্বৰ্ট ভিডিঅ' এটা দিছিলোঁ কাৰ্বি আংলং গৈ আছোঁ বুলি তো মই কাৰ্বি আংলঙৰ পৰা ইমানখিনি মানুহ চোৱা বুলি গমেই পোৱা নাছিলোঁ কাৰ্বি আংলঙৰ পৰা বোলে বহুত মানুহ চাই মোৰ ভিডিঅ' আৰু বহুতে মোক DM কৰিব পাৰে কিন্তু মই DMটো বেছিভাগ চাৱাই নহয় দেই বেয়া নাপাব চৰি তো আগৰ এজন ভাইয়ে মোক লগ কৰিবৰ কাৰণে ৰখি আছে মই তাক লগ কৰি যাম লেংখিং নেকি বুলি কৈ জাগা নামখিনি তো আহি গ'লো এতিয়া অলপমান ৰখলো আমি অলপ পেচাব কৰি লওঁ তো জাগাখিনি আহি কেনে ভাল লাগছে ঠাণ্ডাকৈ আহি পাই গ'লো লাংগিন তো এয়া মুনবাৰো আমাৰ ব্ৰ মানে মোকে ৰখি আছিলে খবৰ মজা ভালে ভৱিষ্যত নেকি আধা ঘণ্টামান ৰখিলে মোৰ কাৰণে বহুত থেংক ইউ কিন্তু তোমাক এতিয়া চাহ তাহ খাই আহোঁ আমি লগ কৰি ভাবিছিলোঁ লগে পোৱা নাই আজি ফাৰ্ষ্ট টাইম লগ পালোঁ ডিব্ৰুগড়ত একবাৰ গৈছিল না লগ কৰিবৰ কাৰণে মানে তাতে আমি ঘৰ আছে তো একবাৰ ডিব্ৰুগড়তো মানে আলহী খাব গৈছিলে তাতে লগ কৰিব চেষ্টা কৰিছিলে কিন্তু মই লগ পোৱা নাপালোঁ আজি ফাইনেলি পাই গ'লোঁ কাৰ্বি আংলং আহি কিনে লেংখিং নেকি কয় কিনি লাংহিন কয় তো আমাৰ মুনবাৰ বৰে আমাক বঢ়িয়াকৈ পটা চটা খুৱাই দিলা বা জবৰদস্তিকে পইচা দিব নালাগে বুলি ক'লেও দি দিলা তো ধন্যবাদ মুনবাৰ ব্ৰ থেংক ইউ বৰে আমি চাটা লোঙো পাই তো বৰে থেংক ইউ নালাবাৰ লাগে মুনগল তো কচম এনেকুৱা মানুহ লগাল পাওঁ কি মনটো কি ভাল লাগিছে ৰে কচম চাই কৈছোঁ দেই এনেকুৱা বহুতে মানে কি ক'ম আৰু আপোনালোকৰ ভাষা নাই ক'ব সকলো যদি এনেকৈ ফ্ৰী মনৰ মানুহ হ'ল তো কেনেকুৱা লাগিলে ন দুনিয়াখনে বেলেগ চেঞ্জ হৈ গ'লে না তো এজেঞ্চি পাবলৈ আৰু বেছি দূৰ নাই আৰু পামেই আৰু এইফালে চাব পাৰে পুৰা দুৰ্গা পূজাৰ কাৰণে আখল মাখল পৰিৱেশ ধুনীয়া পেণ্ডেল এটা বান্ধি আছে আহি পালোঁ আমি মাঞ্জা তো মাঞ্জাৰ পৰা ৰাইট চাইডে যাব লাগিব ৰাইট চাইডে মোটামুটি আৰু 15 কিলোমিটাৰমান হ'ব মাঞ্জাৰ পৰা এজেঞ্চিলৈকে এনেকৈ আহি ফাইনেলি আহি পাই গ'লোঁ আমি তো এইফালে খুৰাক চাব পাৰে পুৰা চাইড চাইডে দেই মানে গাড়ী সোমাওঁতে চাইড চাইডে আৰু যেতিয়া নেকি ওলাই যাব খোজো তেতিয়াও চাইড চাইডে মানে খুৰাক বহুতে বেছি ভাল লাগে তো দাজু হয় নেপালী দাজু তো এখন গাড়ী অলৰেডি আগতে আহি আছে মোৰ অলপমান লেট হৈ গ'ল একো নাই বাৰু দুখন গাড়ী খালী হৈ যাব কিন্তু মোৰতো অলপ ৰাতি হ'ব কেতিয়া আহি পালি ৰাতি আহি যাব দেই ৰাতি নহয় তাৰ পৰা প্লান্টৰ পৰা ওলাইছো 3টা বজাত কি চৰি 8টা বজাত ওলাইছো পিছত আহি তেল চাল ভৰাই কিনে তাৰপিছত 10টা বজাত ওলাইছো ইয়াতে আহি কিনে পালো
ছয়টা 6:30 বজাত আহি পাইছো মোৰ নাম্বাৰ কাটি দিলি নাম্বাৰ কাটি দিলো একো নাই আমাৰ ভাইজানেতো মোৰ নাম্বাৰ কাটি দিলে মোৰ খালি হ'ব আছে দেৰি হ'ব অলপ মই এতিয়া ফেন চলাইছো বঢ়াকে বিছনাও আছে এতিয়া বঢ়াকে ৰেষ্ট লৈ লওঁ গাড়ী এখন লৈ গাড়ী এখন লৈ মই এতিয়া অলপ জিৰাও ইমানখিনি চাই থকাৰ বাবে আপোনালোকক সকলোকে বহুত বহুত ধন্যবাদ এটা নেক্সট ট্ৰিপত লগ পাম এতিয়ালৈকে বাই বাই